নমস্কার, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এইফালে মই আজি এটা ঘৰুৱা মিঠাই বনাবলৈ ওলাইছোঁ। এইফালে লৈছোঁ বেচন, আটা, তেল আৰু চেনি আৰু বাটাৰ। আৰু এইফালে প্ৰথমতে মই কেৰাহী এখন পাতি ইয়াতেই বেচন অলপ ভাজি লৈছোঁ। আৰু ইয়াতে দিম মই লৈ লোৱা আটাখিনি অকণমান দিম। আৰু এইফালে লৈছোঁ ৰিফাইন অইল। এতিয়া এইখিনি ভালদৰে ভাজি ইয়াতে অলপ বাটাৰ দি দিম। এতিয়া বাটাৰ দি মই এইফালে আন এটা পাত্ৰত চেনি চিৰাপটো তৈয়াৰ কৰিছোঁ। ইয়াতে মই অলপ ফুড কালাৰ দি লৈছোঁ। এনেকুৱা মিঠাই ঘৰতে বনাই খাব পাৰি, ভাল লাগে কেতিয়াবা। এনেকৈ সদায়তো আৰু দোকানত কিনিব নোৱাৰি, তো এনেকৈ ঘৰতে আজি এটা মিঠাই প্ৰস্তুত কৰোঁ বুলি ল'লোঁ। আৰু চাই লওক আপোনালোকে পিছত কি হয়গৈ। আৰু এইফালে চাওক, এনেকৈ ভালদৰে চেনি চিৰাপখিনিত মই গোটেই মিশ্ৰণটো দি দিছোঁ আৰু এইখিনি অলপ ভাজিলোঁ। আৰু ইয়াতে অলপ প্লেটখনত বাটাৰ সানি এইফালে এইটো যোনটো আমাৰ মিশ্ৰণটো আছিলে এইটো ভালকৈ ছেট কৰি ল'ম। তাত দেখিলেনে কিমান ধুনীয়া বৰফি হৈ গ'ল মোৰ। তো আপোনালোকেও এনেকৈ বনাই খাব যদি